হেল্ল' ফ্ৰেণ্ডছ মু ৰশ্মি ৰঞ্জন আপোনাক স্বাগত জনাওঁ আপোনালোকৰ ইউটিউব চেনেল ই ষ্টডি টাইমক আজিৰ ভিডিঅ'টো আছে আপোনালোকে বহুত ইম্পৰ্টেণ্ট কাই শিক্ষক নিযুক্তি অলৰেডি আপোনালোকৰ আপ্লাই চালিচিছে আপোনালোকৰ প্ৰিলিমিনাৰী এগাম ফেব্ৰুৱাৰী মাছৰে হ'ব প্ৰিলিমিনাৰী এক্সামাই আপোনাৰ আৰিথমেটিক ক্লাছ বহুত ইম্পৰ্টান্ট আপোনালোকৰ বহুত ৰিকুৱেষ্ট হ'ব আৰিথমেটিক ক্লাছ কৰিব আপোনালোকৰ ৰেগুলাৰ্ল স্পেচিয়েলি আৰিথমেটিকৰ কনচেপ্ট ক্লাছ আও কম্পিউটাৰ কনচেপ্ট ক্লাছ সাৰিদেৱা কাইজুনিংৰ কনচেপ্ট ক্লাছ আপোনালোকৰ বহুত সাৰি অলৰেড প্লেট আপোনাৰ যায় দেখি পাৰিব আৰিথমেটিকৰ যোগা নাইগুডা ধীৰে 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 আমি কমপ্লিট কৰি নেবাব আজি ক্লাছ আপোনাৰ অঁ আৰিথমেটিকৰ ক্লাছ থ্ৰী আজি আমি ডিছকচন কৰিব প্ৰফিট লছ ই পূৰ্বৰ দুইটি ক্লাছ আপোনাৰ হৈছাৰিছে গোটেই হ'ল আভৰেজৰ আ গোটেই হ'ল আপোনাৰ পৰচেণ্টেজৰ যদি দেখি নহ'লে আপোনাৰ অলৰেডি প্লেলিষ্ট হৈছাৰিছে আৰিথমেটিক আপোনাৰ আই চি দুই হাজাৰ বাইছ বা আপোনাৰ আৰিথমেটিক প্ৰাক্টছ ক্লাছ গুড়ি ক'ত পাৰিব ন আথমেটিক প্ৰাক্টছ ক্লাছ আৰ এচ ট্ৰি দুহেজাৰ বাইছ এই চব প্লেষ্ট আপোনাৰ পাৰিব তা সৈতে টেনিগ্ৰাম ৰে জইন হৈ যাওঁ কাইটিগ্ৰামে সব ভিডিঅ'ৰ লিংক পাই যাবে তো ডিছকচন কৰিব আজি প্ৰফিট লছ যোন ওড়িয়েৰে আমাৰ লাভ আৰু ক্ষতি লাভ ক্ষতি সৈতে আমি বহুত পৰিচিত সবুবিলাক আমাৰ প্ৰফিট দৰকাৰ কেব আমাৰ লছ দৰকাৰ সেই সবু বিষয়ে কিছু আমি চৰ্টকট টিপছ পঢ়িবা কিছু ট্ৰিক্স পঢ়িবা আও কিছু আপোন মানৰ চৰ্টকট ৰব বুজি লাগে কাইট বেলে আমি কনচেপ্ট পঢ়ি আছোঁ বুজু কিন্তু এব আমি কম্পিটেটিভ লাইনটো যিহেতু আচিলে আমাৰ চৰ্টকট কিছু দৰকাৰ কিছু ট্ৰিক্স দৰকাৰ কেতিয়া জলদি আমি কৰি পাৰিব সেইটাই দৰকাৰ যা ষ্টাৰ্ট কৰি নাব তো পৰ্যন্ত যিও মানে আম চেনেল চব্সক্ৰাইব কৰি নাহে ন চেনেল টি নিতি সব্সক্ৰাইব কৰিনেবে তাৰ সৈতে টেলিগ্ৰাম চেনেল জইন হৈ যাব কাইটিগ্ৰাম চেনেল আপোনালোক বহুত ইম্পৰ্টান্ কাই আমাৰ ক্লাছ চলিছে আৰ এছ ৰিপ প্ৰিলিমিনাৰীপাই সবিকৰ ক্লাছ হ'ব ৰেকৰ্ডেড ক্লাছ হ'ব ইভিনিংৰ আঠটা বেলেগ লাইভ লাইভ ক্লাছ হ'ব সব ক্লাছৰ চেডুল ক্লাছৰ লিংক আও কিছু আপোনাৰ পি ডি এফ ষ্টডি মেটেৰিয়েল সব কিছু আমাৰ টেলিগ্ৰাম চেনেল দিয়া যাওঁ টেলিগ্ৰাম চানেলে জইন হৈ যাওঁ কেমি জইন হেৰি ন ভিডিঅ' ডেছক্ৰিপচন টেলিগ্ৰামৰ লিংক অঁ ক্লিক কৰবে অ'পন হ'ব টেলিগ্ৰাম যাইকে জইন হৈ যাব ফটা ফট জইন হৈ যাওঁ তোমাৰ বুজিব প্ৰফিট কছ কবু জানি আম মানুহ ন আম মানৰ সবুবলৈ লফিট দৰকাৰ आमे सबु प्रफिट पछाडि उडा दुकान गए दोकान गरिटे इलेक्ट्रिक दुकान गरिन्छ बुझेला इलेक्ट्रिक दोकान गरिन्छ धरन्त फ्यान गे फ्यान् किनकि आनिन्छ कति टाइपले नै देढ हजार टाइम कििके दुकान गरिन्छ বাটে কি আনলে কিছু খরচ হল গাড়ি আনলে খরচ হা সবু খরচুক মিশাই ধরুন দেড় হাজার টঙ্কা আপনার ফ্যান প্রত্যচ পড়িগেলা তো আপনার সেইটা কত টাকা বিকবে দেড় হাজার টাকা বিকিদেবে খরচ যেটা আপনার পড়িল না আপনার মানে যেত টাকা আনলে কষ্ট যেত টাকা দেলে সেইটা হচ্ছে কষ্ট প্রাইস বুঝেলা যেটা কি আপনার ক্রয় উডিয়ারে ওড়িয়ার কটা ক্রয় মূল্য তো আপনার মানে কি আনলে দেড় হাজার টাকার বর্তমান দোকান আপনার করেছেন আপনার সেটা কত টাকা বিকবে না স্যার আপনার কবে স্যার মুখে সেল করি যেটা সেলিং প্রাইস মু দেড় হাজার সেল করে দেবি বুঝে আপনার এতে বি ভালো নু দোকান করছেন দেড় হাজার টঙ্কা কষ্ট সেল করে দেবে সেমি কী হচ্ছে মতো আনিক দেখেবে তো কেৱ নো আপোনাৰ সবুচে ন মোৰ প্ৰফিট হ'ব নুহে কি তো আপোনাৰ যদি দেড় হাজাৰ টকাৰ আনিচাৰি আপোনাৰ চাহবে কি সেইটাক মই ষোল্লশ টকাৰ বিকিবি যলিং প্ৰাইছ ষোল্লশ টকা ৰহিব মানে শহে টকা প্ৰফিট কৰি শেটা মোক লাভ কৰি ছাৰ আমিটো সবুবলৈ লাভপাই চাহি আপোনাৰ ক'লে মনছ প্ৰকৃতি লাভপাইহি চাহিব ল কোনপাই যায় ন আজিয়া ছাৰ দেখন্তু আমি গোটেই ফানৰ ব্ৰাণ্ড আনি এগাম্পল দেখিবা এই গোটেই ফেনৰ ব্ৰাণ্ড কু ধৰিকি আছিল সেই কণ হ'লা না পুৰুণা ব্ৰাণ্ড হৈগলা বৰ্তমান আপোনাৰ নূ সবু আনি ফেন জানি থাকিব নোৱাৰি সব ফান আছে যোন অলপ ওল্টেজ আপোনাৰ নেব অলপ ইলেক্ট্ৰিচিটি কনজুম কৰিবিলানি যদি চালিলানি ফানৰ দেঢ়াৰ টকা কোন লছ নোহা এই জিছ মই ক'ৰ কৰিবি না কেতে বিকিবি ন বাৰশ কি তেৰশৰে যদি সেইটা চেল হৈ যাব বুজি সেই কেছৰ হি আমাৰ লছ হৈ থাকে বুজিছা যদি বক্ৰি নহ'চি আমি ক' কৰ অলপ ৰেট্ৰ বিকচোন বাৰশ টকাৰ যদি আমি সেইটোক বিকুচোন ত'লে আমাৰ কেতে লছলা না আমাৰ তিনিশ টকা যোনটাকি ল বুজিলা যদি ষোলশ টকাৰে বিকুন আমাৰ প্ৰফিট কেতে হ'ল শেটা যি প্ৰফিট হ'ল যদি বাৰশ টকাৰ বিকুচ আমাৰ লছ হ'ল তিনিশ টকা বুজিলা এইগু আপোন মু এব মতে কোনো ছাৰ এই যে শেহেটকা প্ৰফিট হ'ল ষোল্লশ টকাৰে বিকিলে পোন্ধৰশ টকাৰ কি ষোলশ টকাৰ বিকিলে শহে টকা প্ৰফিট কেমি হ'ল কৈ না স্যার পনেরোশো টাকার বিকি লে পনেরোশো টাকার ষোলোশো টাকা মুল কলি শহে টঙ্কা অধিকার সেল কলি এই অধিকটা কমিটি জানলে। না এই অধিকটা এই ষোলশ রু আপনার পনেরোশো কু মাইনস করে দেশ মনে মনে সেটা জাঁপার না সে অধিকর মানে তো সেইয়া তো যেতবে প্রফিট হচ্ছে সেতবে আপনার কম করছেন না প্রফিট বেড়ে আমি কম করছেন না সেলিং প্রাইস রু কস প্রাইস কু মাইনস করে দৌচ যেত টাকা বিকি চি টাকা কি যদি মাইনস করে দেবা যে পয়সাটা রয়ে গা সেটা আমার প্রফিট সেইটা আমি আনিকি ঘরে রক্ষিদেলে বুঝে নেক্সট লস কতবে লস হচ্ছে না এই যে তিনশো টঙ্কা আপনার লস হলা সেটা কমিটি জানলে না পনেরোশো টাকার বারশো টঙ্কা যেতবে না আমার তিনশো টাকা কমিগেলা সে তিনশো টঙ্কাটা কমিলা কমিটি জানলে না স্যার এমিতি আমি জানিলু এই পনেরোশো রু বারশো মাইনস কলু পনেরোশ রু বারশো মাইনস কলে মানে কোম কস্ট প্রাইস রু সেলিং প্রাইস কু মাইনস কলে নু কি

লছ বে কষ্ট প্ৰাইছায়ং প্ৰাইছা কম থাকে এতিয়ক জানি থাকিব আৰু সবুবে বড়ো সান মাইনাছ হ'ব মানে যেতিবলে প্ৰফিট হ'ব চেলিং প্ৰাইছ অধিক থাকিব সেইপাই চেলিং প্ৰাইছ্ৰু কষ্ট প্ৰাইছ মাইনাছ হ'ল আৰু যেতিবা লছ হ'ব কষ্ট প্ৰাইছ অধিক কষ্ট প্ৰাইছ্ৰ চেলিং প্ৰাইছ মাইনাছ হ'ল কনচেপ্ট ক্লিয়ৰ এগজাম্পল সাহায্যৰে আপোনালোকৰ কনচেপ্ট এবাৰ ক্লিয়াৰ হৈগল এবাৰ আমি যোৱা কিছু বেছিক দেখিব তাৰপৰা ট্ৰিক্স দেখিব তাৰপৰা আগ কুকুৰা যোৱা কষ্ট প্ৰাইছ দ প্ৰাইছ যে প্রাইসে আমি জিনিসক কিুখান সেটাকে আমি কস্ট প্রাইস কেমন সেলিং প্রাইস যাইস রে আমি জিনিসকে বিকুম সেটা সেলিং প্রাইস স্টকটরে সিপিএসপি কুয়া যায় নেকসট এলাকা প্রফিট অর গে প্রফিট বা গে যেটা লাভ সেটা কতবে না সেলিং প্রাইস রু কস্ট প্রাইস আমি মাইনস করতে রিটেলস বুঝি আসলে আুঝবা লছ হ'ব ৰো চেং প্ৰাইছ কু আমি মাইনা যিহেতু কষ্ট প্ৰাই অধিক মাইনছ কলে আমি লছ পাই নেক্সট হ'ল গেনেণ্টেজ এইটো আছিল পূৰ্ব ক্লাছ ৰে আপোনাৰ পঢ়ি মানে ক'ত পৰছে পৰ হণ্ড্ৰেড গেনেণ্ট এই গেন আছে কাপেণ্ড হ'ব কয় গেন আপোনাৰ হ'ল এইটো আপোনাৰ ক্ৰয় মূল্য বা কষ্ট প্ৰাইছ উপ ডিপেণ্ড ক্ৰয় মূল্যৰু বিক্ৰয়ূল্য অধিক হেলে আপোনালোকৰ প্ৰফিট হ'ল ক্ৰয় মূল্যৰু বিক্ৰয়ূল্য কম হ'লে আপোনালোকৰ লছ হ'ব গেন আও লবুৰে ক্ৰয় মূল্য সৈতে ডিপেণ্ড কৰে কয় ক্ৰয় মূল্য অনুসাৰে আপোন মানৰ গেন লছ ক্ৰয় মূল্য উপৰি আপোনাৰ প্ৰফিট কিন্তু লছ হৈ থাকে বুজি ল'লা গেন পৰছে মানে আমি দেখন্ত ধৰক আমি গেন পাই গলে বা প্ৰফিট পাই গ'লে ছেন কথা ছাডন্তু আপোন প্ৰফিট পাই গ'লে প্ৰফিট আপোনাৰ গোটেই জিনিছ উপ অশী টকা প্ৰফিট হ'ল ধৰক সেই জিনিছৰ কষ্ট প্ৰাইছ কেতি ন আঠশ টকা বুজিলা আঠশ টকা জিনিছৰ কষ্ট প্ৰাইজ ছিল তাৰ প্ৰফিট হ'ল অশী টকা আপোনাক মাগিলা প্ৰফিট পৰচেণ্টেজ কেনে কেমি কাঢ়িব না দেখোন গোটেই জিনিছৰ কষ্ট প্ৰাইছ যে আঠশ টকা থাকিল প্ৰফিট অশী টকা হ'ল মই আপোনাক ক'ম কয়লি কষ্ট প্ৰাইছোঁ মানে আঠশৰে প্ৰফিট হ'ল অশী টংা আমু সবুবাৰে কাঢ়িবাৰ অঁ ক' প্ৰফিট পৰচেণ্ট মানে পৰচেণ্ট শহেৰ কেতে আঠশ ৰ যদি অশী টকা হ'ল এক অশী বাই আঠশ হ'ল শে গুণন শে হ'ল এইটাই হি আপোনাৰ ফৰ্মুলাৰে লেখা যি গেন বাই কষ্টৱাইজ গুণ নণ্ড্ৰেড সেইটা হ'ল প্ৰফিট পৰচেণ্ট ক্লিয়াৰ সেইটাই আপোনাৰ যদি নর্মাল মেথডে করবে না সেইটার হি কাবে নর্মাল কোন কিনি না কস্ট ওয়াইস উপরে হি আপন মানি প্রফিট হয়ে থাকে কস্ট প্রাইস উপরে প্রফিট হয়ে নথ কি হয়ে থাকে তাহলে একটু কস্ট প্রাইস এত টাকা এত টাকা প্রফিট এক টাকার প্রফিট বাই কষ্ট প্রাইস শহে টাকার পর হন্ড্রেড কা মানে পরসেট আমি কাঠা মানে শহে টাকার না আপনার প্রফিট বাই কষ্ট ওয়াইজ গুণ ন

কস ওয়াইজ সেলিং প্রাইস যেত যেত আসব মু আপন মানু সবুড়েছি কস্ট্রাইজটা কুবুলে হন্ড্রেড পার্ট নেবে কেকি হন্ড্রেড নেবে না আমি সলভ করতে ইজি হব গোটে স্যার একজাম্পল নি ধরুন গোটে একজাম্পল আমি নেলে গোটে সেলর কম কলা না গোটে জিনিসক কত টাকার কি সেইটা কে দুশো টাকা কি বুঝলা তার প্রফিট কিন্তু পাঁচ পরসেট প্রফিট করি বিকি তাহলে মো সেলিং প্রাইস কে টাকার বিকিবি কোচ্চন এই টাইপৰ আপোনাৰ আছে গোটেই জিনি দুইশ টকাৰে কিছ পৰচেণ্ট প্ৰফিট কৰিব বিকিব আমি জানি নাহি কেতে বিকিব কেতে কণ কিছু জানি নাহি মই আপোনাক ক' কয়লি ন যেতিবা এই টাইপৰ কুৱেশ্যন আছিল সবুবে কষ্ট প্ৰাইছো আপোনাৰ মানে ক' কৰিব পাৰ্ট নিজে তো শে পাৰ্টৰ পাঁচ পৰচেণ্ট সেই পাঁচ পাৰ্ট হ'ব মানে প্ৰফিট আপোন মানে কেতিয়া পাঁচ পাৰ্ট হ'ল বুজিলা তলিং প্ৰাইছ মানে প্ৰফিট হৈছি মানে চেং প্ৰাইছ অধিক ৰব কাই অধিক বিকিলে সি না আমি লাভ পাই তহেৰ পাঁচ পাৰ্ট মিছাইদে শহে পাঁচ পাৰ্ট হ'ল আপোনালোকৰ চেলিং প্ৰাইছ কিন্তু কোৱশ্চেন অনুসাৰে কষ্ট প্ৰাইছা দুইশ মানে শহে পাৰ্টা হ'ল আপোনাৰ দুইশ আমাক কাঢ়িবাৰ অঁ শে পাঁচ পাৰ্টা কেতে শে পাৰ্টা যদি দুইশ হ'ল এক পাৰ্টা আপোনালোকৰ কেতেইশ বাই শে শে পাঁচ পাৰ্টা কেতেুণ নহয় পাঁচ বুজি ত শেৰ কাটি দেহ পাঁচশ ৰ আপোনাৰ দুইশ দশ কাৰেক্ট এন্সৰ হৈগলা আপোনাৰ চেলিং প্ৰাইছ কে ইজিলি হৈগলা বুজি পাৰিলে নহ'লে আপোনাৰ ক' কৰিব নাই দৈশৰ আপোন মানে পাঁচ পৰচেণ্ট কাঢ়িব তাক ভেটে টাইম লাগিব এইটো চিনে দ ইজিলি হৈ যাব বড় এগজাম্পল দি থাকিব

এইটো আমি কাঢ়ি পাৰিবা কিছু নাই এইটো আমি লছ কাঢ়ি পাৰিবা যদি লছ পৰজ দি এই দুইটাই হি ফৰ্ম দুইটা ফৰ্মু নুহেত গোটেই ফৰ্মু ক'লে চলিব কাইিট জাগাৰ প্ৰফিট পাৰিলা লছ জাগ লা এতিকি হি আপোনাৰ যিবেশ কিছুমান কৰি পাৰু কি নাই দেখিবা দেখোন মই এইটাই কোৱশ্চন কৰিবি আউ কিছু কুৱেশ্যন আমি প্ৰাক্ট ছিৰিজ কৰিব বুজি কাই বেছি টাইম কনচেপ্ট ক্লাছৰ দবানি কাই আপোনাৰ বোৰিং হ'ব দেখিবা এক নম্বৰ কুৱশ্চন এণ্ড আৰ্টিকিল

ଛଅଶହ ପଚସ୍ତରୀ କିଣିଥିଲା ନଅଶହ ଟଙ୍କାରେ ବିକିଲା ଲାଭ ହେଲା ନା କ୍ଷତି ହେଲା ପ୍ରଫିଟ୍ ହେଲା ନା ଲସ୍ ହେଲା ନିହାତି ସାରା ପ୍ରଫିଟ୍ ହେଇଛି ବା ଗେନ୍ ହେଇଛି ବୁଝିଲା ତ ଗେନ୍ କେତେ ଟଙ୍କା ଗେନ୍ ହେଇଛି କେତେ ଟଙ୍କା ଗେନ୍ ହେଇଛି ନା ନଅଶହ ମାଇନସ୍ ଛଅଶହ ପଚସ୍ତରୀ ଇକ୍ୱାଲ ଟୁ ଆପଣମାନଙ୍କର ସାତଶହ ହେଲେ ଦୁଇଶହ ଦୁଇଶହ ପଚିଶ ଟଙ୍କା ଗେନ୍ ହେଇଛି দুইশ পঁচিছ টকা গেন আহিছে অপচন লা ছাৰ এই পচাৰি গেন পৰচেণ্টেজ আমি কাঢ়ি দেনেণ্টেজ কেমি কাঢ়িবা সেইটি হি আছিলি আপোনাৰ ফাৰ্ষ্ট আপোনাক কনচেপ্ট কৰি দে্ৰিক্স আপ্লাই কৰিবি কনচেপ্টৰ যদি কৰিবলো কৰিব এই যি মই কৈলি গেনটা দুইশ পঁচত্তৰী নৰি দুশ পঁচিছ কাহ ক্ৰয় মূল্য উপষ্ট প্ৰাইছ উপ মানে আপোনালোকৰ ছশ পঁচত্তৰী টকাৰ ପ୍ରଫିଟ୍ କେତେ ନା ଦୁଇଶହ ପଚିଶ ପ୍ରଫିଟ୍ ପରସେଣ୍ଟେଜ୍ ବା ଗେନ୍ ପରସେଣ୍ଟ କାଢ଼ିବାର ଅଛି ମାନେ ଶହେରେ କେତେ କାଢ଼ିବାର ଅଛି ନୁହେଁ କି ଦୁଇଶହ ଛଅଶହ ପଚସ୍ତରୀରେ ପ୍ରଫିଟ୍ ଏତିକି ହେଲେ ଏକରେ ଆପଣମାନଙ୍କର ଦୁଇଶହ ପଚିଶ ହରଣ ଛଅଶହ ପଚସ୍ତରୀ ଶହେରେ କେତେ ପ୍ରଫିଟ୍ ମାନେ ଆମେ ଶହେରେ କେତେ କାଢ଼ିବେ ନା ଶହେର ଆପଣମାନଙ୍କର ଦୁଇଶହ ପଚିଶ ହରଣ ଛଅଶହ ପଞ୍ଚସ୍ତରୀ ଗୁଣନ ଆପଣମାନଙ୍କର କେତେ ନା ଶହେ

চেলিং প্ৰাইছ আপোনালোকৰ কেতে নশ আমে কাঢ়ি দেলে গেন হৈ কেতিয়া না গেন হৈছি আপোনাৰ মাইনছ কৰি দিলে দুইশ পঁচিছ টকা গেন হৈছিল এইটো ডাইৰেক্ট ফৰ্মুলাৰে পকাই দিয়ক গেন পৰচেণ্ট ত গেন পৰচেণ্টেজ আমাক মাগিছে মই ফৰ্মুলা কম কি না গেন বাই কষ্টৱাইজ ছি গুণ ন কে্ৰেড ফৰ্মুলা আছিলে কি নাই যোন আমি সল্যুচন কৰইশ পঁচিশ হৰণ ছৰি গুণ নশে কৰোঁ কি নাইম জিনিছ আছিলা কাটি দিয়া দুইশ পঁচত্তৰী তিৰি আপোন মানৰ ছিশ তিন হৰিদেলে তিনি ন তিনি ন যা কি আপোনাৰ বলাই আৰু ৰক পূৰ্ণ অংক হয় তেতিশ পূৰ্ণ অংক এক বাই তিনি যি ৰ বুজিলা ক্লিয়াৰ আইদৰ আপোন মানে কষ্ট ৱাইজ ৰো এতিকে লাভ শেষ ৰ কেতিয়া লাভ কাঢ়ি পাৰিব নহ'লে আপোনাৰ ডাইৰেক্ট এই ফৰ্মু পকাই পাৰিব আপোনাক যোনটেবল সেইটা কৰবে নেক্সট যিবই নম্বৰ কুৱেশান দেখিব

बसे तो लॉस ऐसी माने लॉस इक्वल टू कते ना पंद्रह पार्ट बसे ला सेलिंग प्राइस कते हो କୁହନ୍ତୁ ସେଲିଂ ପ୍ରାଇସ୍ କେତେ ହେବ ଯଦି ଲସ୍ ହେଇଛି ତାର ପନ୍ଦର ପାର୍ଟ ସେ କିଣିଥିଲା ତାର ଶହେ ପାର୍ଟରେ ଲସ୍ ହେଇଛି ମାନେ ଆପଣମାନଙ୍କର କମିଯିବ ନୁହେଁ କି ତ ଶହେରୁ ପନ୍ଦର ପାର୍ଟ କମିଗଲେ ତାର ପଞ୍ଚାଅଶୀ ପାର୍ଟ ମାନେ ସେ ସେଲ୍ କରିଛି କିନ୍ତୁ ପ୍ରଶ୍ନ ଅନୁସାରେ ସେ ସେଇଟାକୁ କିଣିଥିଲା କେତେ ଟଙ୍କା ନା ଚଉଦଶହ ଟଙ୍କାରେ କିଣିଥିଲା ମାନେ କଷ୍ଟ ପ୍ରାଇସ୍ ଶହେ ପାର୍ଟଟା ଆପଣମାନଙ୍କର ଚଉଦଶହ ଟଙ୍କା ବୁଝି ହେଲା ଏବେ ଆମକୁ କାଢିବା ପାଇଁ ଅଛି ସେଲିଂ ପ୍ରାଇସ୍ ମାନେ ପଞ୍ଚାଅଶୀ ପାର୍ଟ କାଢିବାର ଅଛି ବା ସେ ଧାରା ଅଙ୍କ କରିପାରିବେ ଶହେ ପାଟଟା ଚଉଦଶହ ଟଙ୍କା ଏକ ପାଟଟା ଚଉଦଶହ ବାଇ ଶହେ ଶହ ପଞ୍ଚାଅଶୀ ପାର୍ଟଟା ଚଉଦଶହ ବାଇ ଶହେ ଗୁଣନ ପଞ୍ଚାଅଶୀ ବୁଝିପାରିଲେ ଶହେ ପାଟା ଚଉଦଶହ ଏକ ପାଟା କୋଉଠି କରିବା ଏଇ ତଳେ କରିଦବା ଏକ ପାଟଟା ଆପଣ ମାନଙ୍କର ଚଉଦଶହ ହରଣ ଶହେ ଏବେ କାଢନ୍ତୁ କେତେ ন পঞ্চাশী পাৰ্ট ইকুৱালু চৌদশ হৰণ শে গুণ ন পঞ্চাশী ত শেৰ ৰ চৌদশৰ দুইটা শূন্য কটি যাব পঞ্চাশী ৰ আপোনাৰ যদি চৌদক মল্টিপ্লাই কৰি দিব আপোনাৰ বাহিব কেতিয়াবা এঘাৰশ নব্বে ইজি কুৱ আৰামছে হৈ যাব এবাৰ অপশন চি

তিন নম্বর কোশ্চেন দেখা কোণ দিয়েছি তিন নম্বর কোয়েশেন সেই টাইপের গোটে কোশ্চেন কিন্তু টিকিট কিছু টিকি অ্যাড করি দিয়েছি দিয়েছি আখি বুঝলে আখি কিছু না খোলিকি তো আখি বুঝলে ধরন্ত কস্ট ওয়াইজ আমি না কস্ট ওয়াইজ হচ্ছে শহে পাঠ কিছু আপরে দেখুন এ ফ্লট ইজ সোল্ড ফৰ চেং প্ৰাইচ আপোনাক অজাৰ সাতশ টং দ উনৰ লৈছোঁ কেতেই পন্দৰ পৰচেণ্ট মানে পন্দ্ৰ পাৰ্ট শহেৰ পোন্ধৰ পৰচেণ্ট পোন্ধৰ পাৰ্ট হ'ব লাগিছে মানে কেতে আপোন মানৰ পঞ্চাশ পাৰ্ট কমি যাব কম পইচাৰে লৈছে কিন্তু এই যিং প্ৰাইচন অনুসাৰ কেতে আপোন মানৰ অথৰ হাজাৰ সাতশ বুজিলা দেখোন এতিয়া আপোনাৰ অঞ্চাশ পাৰ্ট অথৰ হাজাৰ সাতশ তাৰপৰা কষ্ট ৱাইজ শয় পাৰ্ট আপোনাৰ মানে কষ্ট ৱাইজ কৰি পাৰিব কিন্তু ইয়াৰ আমি অধিক ট্ৰিক্স মই আপোনাক জনাইদেউ আগুকু কাংকি ন কাঢ়ু নাই কাই আপোনালোক আন বাকী অঁ হোৱাট প্ৰাইজ মষ্ট দলট বি চ'ল্ড ইন অৰ্ডৰ টু গেন পন্দৰ পৰচেণ্ট যদি পন্দৰ পৰচেণ্ট সি লাভ কৰিব যদি লছ হ'লে পদৰ পৰচেণ্ট মানে পদৰ পাৰ্ট লছ হ'ব সেই পঞ্চাশ পাৰ্টে বিকি থাকে সি বৰ্তমান ক' কৰিব ন গেন কৰ পন্দৰ পাৰ্ট গেন যদি পদৰ পাৰ্ট কৰিব প্ৰাইছ কেতে শহে পাৰ্ট থাকে পাৰ্টৰ পোন্ধৰ পাৰ্টি পোন্ধৰ পাৰ্ট ৰ গেন কৰিব মানে অধিকা পোন্ধৰ পাৰ্ট সি ব কাই লাভ যদি সেই পন্দৰ পাৰ্ট কৰোঁ কি শে পাৰ্টে তাত ন শে পন্দৰ পাৰ্টে আমি মাগিছিল এইটাই হি মাগিচি দেখোন হোৱাট প্ৰাইছ ক' প্ৰাইছৰে সেই বিকিলে সি পোন্ধৰ পৰচেণ্ট গেন কৰিব মানে আপোনাৰ পঞ্চাশী পাৰ্ট হ'ব এতিকি আমাক কাঢ়িদে বা শেহে পদৰ পাৰ্ট কেতিয়া এনচাৰ বাহি যাব কিন্তু সেই কম কৰিে শহে পাৰ্ট কাঢ়ি থন্তে পুনি শহে পাৰ্ট কাঢ়ি চাৰা পুনি শহে পন্দৰ পাৰ্ট কাঢ়ি থন্তে বহুত টাইম যাই থাকে নুহেকি ত' এই আপোনাৰ আৰামছে কৰি পাৰিব পঞ্চাশী পাৰ্ট যদি এতিকি হ'ল গোটেই পাৰ্ট আপোনালোকৰ অথৰ হাজাৰ সাতশ হৰণ পঞ্চাশী ବୁଝିଲା ତ ଶହେ ପନ୍ଦର ପାର୍ଟ କେତେ ହେଉଛି ନା ଆପଣମାନଙ୍କର ଅଠର ହଜାର ସାତଶହ ହରଣ ପଞ୍ଚାଅଶୀ ଗୁଣନ ଶହେ ପନ୍ଦର ଏଇଟାକୁ ଯଦି ଆପଣମାନେ କାଟିଦେବେ କେତେରେ କଟିବ ନା ପାଞ୍ଚର ଆଗେ ଯଦି କାଟି ଦେଉଛନ୍ତି ପାନ୍ଦୁନେ ଦଶ ତାପରେ ଆପଣମାନଙ୍କର ପାଞ୍ଚ ପନ୍ଦର ତେଇଶି ପଞ୍ଚାଅଶୀଟାକୁ ପାଞ୍ଚରେ କାଟିଦେଲେ କେତେ ହେବ ନା ପାଞ୍ଚ କେ ପାଞ୍ଚ

আৰু টাইপৰ যেতিয়া কুৱেশান আছে আপোনাৰ শহে পাৰ্ট নকৰিব আপোনাৰ ছোট পিলা নাহে এই কুৱেশন নে অৱশ্যে কৰিব নাই আও এই টাইপৰ কুৱেশন ন প্ৰাক্ট চিৰিজ কৰি দিব এই টাইপৰ কুৱেশ্যন আপোনালোকৰ বেছি আছিব বুজি লা এবাৰ চাৰি নম্বৰ আম্বৰ কুৱেশ্যন কৰিব অলগা টাইপৰ কোচ্চন এই ফল' কৰিবা

তাৰপৰা সেই কণ কৰিব হাউ মেনী ফৰে ৰূপিজ মষ্ট ইল টু গেন কোডিয়ে পৰচেণ্ট সি কেতে মানে কেতে বৰ্তমান এক্সটা কু বিকিব বুজিলা এতিয়া সিছেল কৰিব কলা তাৰ প্ৰফিট হ'ব কেতে কোডি পৰচেণ্ট প্ৰফিট হ'ব কৰোঁ কেমি কৰবে নে টাইম দিয়ে জিনিছ আমি কৰিব সার সেই গেসেটেজ লস পরসেটেজ দিয়েছি কন করা না স্যার আমি শহে পাট নেই করা কিসি নাই ইজিলি করে পুত কস্ট প্রাইস আমি কিসি জানি সেই গোটিয়ে আমি কস্ট প্রাইস নিয়ে গলে গোটিয়ে টফি রস্ট প্রাইস আমি নিয়ে গেলে শহে পাট গোটি টফি মনে রাখত গোটিয়ে টফি কস্ট প্রাইস নেই শহে পাট গেছি তার কুড়ি পরসেন্টেজ হয়েছি হয়েছে গেছি মানে সে অধিকার বিকি না কমরে বিকিব না স্যার অধিকার বিকব নয় কি কুড়ি পরসেঁট মানে কোড়িয়ে পট হয়ে যাচ্ছে গেন করছে লাভ করছে তাহলে সে অধিকার বিকালা মানে কত টাকার বিকিলা না শহে কুড়ি পার্টে সে বিকালা বুঝলা মনে রকলে আমার কষ্ট প্রাইস বাহারা শহে সেলিং প্রাইস বাহারা শহে কুড়ি কিন্তু প্রশ্ন অনুসারে আমি সে কোণ না প্রশ্ন অনুসারে অনুসারেছি কস্ট ওয়াইস আমিছি सी कि देखु एक टकरा कि छटा कि सी एक टकर गोटे प्राइस पड़ा एक बार बुझेगा एक बै छ पड़ला तार प्राइस मानस छा जो पड़ला प्राइस सरी छा एक टाइम पड़ता को एक बै छं पड़गला आम कस्ट प्राइस

বা এক বাই ছ বুজি পাৰত এক বাই ছৰণ শে বা এক বাই ছা কেতে হব ন শে কো পাৰ্ট আগে শহে কো পাৰ্ট হব এক বাই ছ গুণ নহয় কোডি শূন্য শুন কটি গল বাৰ পঞ্চাশ ষাঠি যাই পাঁচ বুজিলা এক বাই পাঁচ হে চেলিং প্ৰাইছ তাৰ মানে কোন গোটি টফি ৰ চেলিং প্ৰাইছ হ'ল এক বাই পাঁচশ টকা ক্লিয়ৰ ত'লে আমাক পচাৰি এক টকাৰ কেতে বুজি পাৰিলে মানে এক বাই পাঁচশ টকাৰ আমি পাওঁ গোটেই টফি এক টকাৰ আমি পাই কেতে হৰণ এক বাই পাঁচ এক হৰণ এক বাই পাঁচ যোনব এক গুণন পাঁচ যোনটা টফি পাৰ সেইটা হি আপোনাৰ ৰাইট আনচাৰ হ'ব এইটো বহুত সাৰা কৰিব পাৰিলা নুহেকি টিকে টাইম বি লাগিলা কাংকি নমুক গোটেই টফি ৰ কষ্ট ৱাইজ কাঢ়িবাৰ অঁ গোলমীয়া হৈ যায় জান গোলমীয়া হৈছিল কিন্তু নৰ্ল মেথড ৰে কৰি আমি দি

মানে ছা টফি মিলুচি এক টংকাৰ মানে গোটেই টফি মিলিবে টকাৰ না এক বাই ছাৰে বুজালা ত'লে এক গোটেই টফি ৰ কষ্ট প্ৰাইছ আমি পাই গ'লে এক বাই ছি আমি নিৰ্ট ত'লে শেহ পাৰ্ট হ'ল এক বাই ছ বুজাল গোটেই পাৰ্ট হ'ব শে বাই ছৰণ শে যি হৈ যাব এক বাই ছ বুজিলা ত শে কোডিয়ে পাৰ্ট কেতিয়া হ'ব ন শে কোৰিয়ে পাৰ্ট আপোনালোকৰ হ'ব এক বাই ছ গুণ ন শে কোৰিয়ে শূন্য শূন্য কটি গ'ল বাৰ পঞ্চাশ ষাঠি যোন বাই পাঁচ ত'লেং প্ৰাইছ পাৰিলে গোটেই টফি ৰ এক বাই পাঁচ বুজিলা ত গোটেই টফি ৰ চেলিং প্ৰাইছ হ'ল এক বাই পাঁচশ টকা আমাক পচাৰি একে মিলিব মানে এক বাই পাঁচশ টকাৰ গোটেই টফি মিলি এক টকাৰে টফি মিলিব ন এক হৰণ এক বাই পাঁচশ ইকুৱা টু এক গুণন পাঁচশ বাই এক যোনাকি হ'ল আপোনালোকৰ পাঁচটা টফি মিলিব বুঝে এটা হলো নর্মাল মেথড যেতবে আপনার মানিথ এতটা টফি র কস্ট প্রাইস ইকাল টু এতটা টফি র সেলিং প্রাইস এই টাইপর যেতবে আপনার কোয়েশ্চেন পচারি থাকবো সেতবে আপনার মানে কন করি ক্যার বুঝে নি কোশ্চেন এই টাইপর কোশ্চেন পচারি বা ধরুন ছটা টফি কস্ট প্রাইস হচ্ছে পাঁচ টঙ্কা তো পাঁচটা টফি সেলিং প্রাইস তাৰ কেতে প্ৰফিট হ'ব কি লাভ হ'ব এই টাইপৰ যেতিয়া পচাৰ্থ এতে এটা এতিয়া বিকিলে এতিয়া টকা এই টাইপৰ যেতিয়া কুৱেশন পচাৰিব তেতিয়া আপোনাক কণ কৰিব কাণ্টিটি লিখিব এপটে প্ৰাইছ লিখিব দেখোন ছি কি বুজিলা আমি জাতি নাহি কেতে মানে এক টকাৰেটাৰ বিকিলে আমাৰ গেন হ'ব কোডিয়ে পৰচেণ্ট আমি জানি নাহি ধৰক আমি এছা কু বিকিবা এক টকাৰ প্ৰাইছা এইখিলাক এক টংকাৰে এক্সটা কু বিকিব লেখি গেন হ'ব কেচেণ্ট ত আপোনাৰ ক' কৰিব গেন আও লাইপৰাই ইয়াৰ ফৰ্মুলা কণ ন ক্ৰছ এমি কলে কৰি চাৰিব ক' কৰিব আগে এইটা ক্ৰছ কৰিব বুজিলা তাত ন হে য কৰিছে মানে কেতে গুণিলে কেতেশ তাৰপৰা মাইনছ ৱান কৰি দুণ নণ্ড্ৰেড কৰো আপোন মানৰ প্ৰফিট কিছ কেতে প্ৰফিট কিছু কোডিয়ে

তিক্স মাইনছ এল টু এাই ফাইভ নোৱে কি এতিয়া হ'ল নেক্সট চল্যুচন কৰোঁ তিক্স মাইনছ এল টু আপোনালোকৰ কেতিয়া এাই ফাইভ এই এছা কোনো আৰ্পৰ্ট কুই যাওঁ মানে ছিক্স ইকুৱা টু এাই ফাইভ প্লছ এল টু এইটাক চল্যুচন কৰি দিলে কেতিয়া হ'ব ন এ প্লছ ফাইভ এ बुझेगा एपट कु नहीं आस एक्स प्लस फाइव एक्स केिक्स एक्स सिक्स एक्स इक्वाल टू छुण नौ तो एक्स इक्वल टू छुण न छ कटिगला पाँच मान एक्स इक्वाल टू आपर के पाँच जोटा कि एक्समें कौन नहीं ना एक टाइम केस्ट व्इ सरी एक टाइम के ट्रफि बिकवा से बाहर बुझेगा तो क्वेश्चन टिके डिफिकल्ट आईदर आप गोटे ट्रफि কষ্ট প্ৰাইছ কাঢ়িব গোটেই টফি ৰং প্ৰাইছ কাঢ়িব তাৰপৰা আপোনাৰ কষ্ট ৱাইজিং প্ৰাইছকু নেকি কম্পেয়াৰ কৰি পাৰিব নহ'লে এই ট্ৰিক্স আপ্লাই কৰি পাৰিব আিক্স কৰি ৰখুচি আপোনাৰ ক্ৱাণ্টি লিখিব প্ৰাইছ লিখিব ধৰক পাঁচটা কু আমি বিকুচাৰৰি পাঁচটা কু কিন্তু দুটাৰে দুইটাক বিকিবা পাঁচটোক বুজিলা কেতে গেন কিবা কেতে ল কোৱশ্চনে পচাৰিছে এই ভা ক্ৰছ মল্টিপ্লাই কৰি দিলে তাৰপৰা পাঁচ পঞ্চা কেতে আপোন মানৰ পঁচিছ হৰণ দুই দুাৰি মাইনছ ৱান কৰো গুণ নহয় কৰি বাৰিব আপোনাৰ সেইকি গেন হ'ব কি ল'ব যদি মাইনাছ বাৰ্লা লছ হ'ল যদি প্লছ হ'ল গেন হ'ব ক্লিয়াৰ যিব নেক্সট কুৱশ্চন দেখন্ত কোচ্চন ক'ৰ অঁ নম্বৰ কুৱেশন অঁ অলিং সতৰ বলছ এট সাতশ কোডিয়ে দেৰ ইজ এ লছ ইল টু কষ্টৱাইজ অফ ফাইভ বল যদি আমি সতৰটা বলু চেল কৰো লছ হ'ল কেতিয়া টকা লছ হ'ব ন কষ্ট ৱাইজ অফ ফাইভ বল মানে পাঁচটা বলৰ কষ্ট ৱাইজ যেতিকি ন তেতিকি টকা লছ হ'ব কুৱেশ্যন পচাৰিলা এই কুৱেশচেন কোনো কেমি কৰা এই পৰচেণ্টেজ নাই আমি শেহ পাঁচ নাপানি ন বেচিক্ৰে হ'ব যদি কনচেপ্ট বুজি যদি কনচেপ্টৰে হ'ব এই কোৱেশন টিকে লেবুল কোচ্চনিকে ভাবিব পাৰিব আপোনাক অলৰেডি কিছু কুৱেশ্যন টিকে লেবুলে আচিব ভাবিব পাৰিব তাক লেতে লাৰ তেেবাৰে যেতিয়া কষ্ট প্ৰাইছা অধিক হৈ যায় চেং প্ৰাইছ টু নুই কি চেং প্ৰাইছ কমি গ'লে আমাৰ লছ হু তাৰ লমি কাঢ়ি ন লোৱাল টু লছ ই টু কষ্ট প্ৰাইছ মাইনাছ চেং প্ৰাইছ কৰ বুঝলা এটি লস কেছি না কস্ট ওয়াইস অফ ফাইভ ব্যা দ্যাট সিম্পলাই কস্ট প্রাইস অফ ফাইভ ওল এটা তো লস হয়ে না ইকা টু কাাই অফ সতর সতরটা বল সে না তো কস্ট প্রাইস অফ সতর মাইনস সেলিং প্রাইস অফ দেখুন সতটা বল্র কষ্ট ওয়াইস রু সতটা বল মাইনস করেদেলে সতটা বল্র কস্ট ওয়াইস রু সতটা বল্র সেলিং প্রাইস মাইনস করে দেলে হি লসটা পাইব কত টঙ্কা হয়েছি সেইটা জিনিসটা না কষ্ট প্রাইস রু সে প্রাইস মাইনস কলি তো সতরটা বলি লা সতরটা বল সেলিং প্রাইস মাইনস করি দিলে করেদেলাপরে পাঁচটা বল কষ্ট প্রাইস যেত সেত আমার লস হয়ে সেইটা হচ্ছে এইটা লিখিদি ধারে বুঝালা এবে এটা কলভ করন্তু সেলিং প্রাইসটা মাইনস অপটক নিয়ে আসুন মাইনস নেই প্লস হয়ে দ্যাটস ইমপ্লাইজ সেলিং প্রাইস অফ সতর মু স্টকট লেখি দেব ইকাল টু দেখুন কষ্ট প্ৰাইছ অফ সতৰ থাকিল এটা প্লছ অ যায়কে মাইনছ হৈ যাব মানে সতৰু পাঁচ গলে বাৰটা ৰতে কষ্ট প্ৰাইছ অফ বাৰ এই দুইটা এই ইয়েচনটো মই এতিয়া হি পাৰলি বুজি পাৰিলে এতিয়া বাৰ সবু বুজিচাৰিলা দেখোন এই যে প্ৰাই অফ সতৰ এইটাই আমাক দেচি অন চেং সতৰ বল এো মানে এই ইয়াল টু আপোনাৰ সাতশ কোডি বুজি পাৰিলে চেলিং প্ৰাইছ অফ সতৰ ইকুৱাইছ অফ বাৰ ইকুৱশ কোডিয়ে ক্লিয়াৰ এবে ভুৰি যাওঁং প্ৰাইছ অফ সতৰ এবাৰ কেৱল এই দুইটাক নিচ অফ টুৱেলভ ই কোৰিয়ে দাইছ অফ ৱান ইকুৱালু সাতশ কোডি হৰণ বাৰ বাৰশ বাীকুৱ আপোনাৰ মানৰ ষাঠি আগে থাকিল সেইয়া কষ্ট প্ৰাইছ অফ এ বল গোটেই বলৰ কষ্ট প্ৰাইজ কেতে গোটেই বলৰ মোক কষ্ট প্ৰাইজ কালি কেতে বাহিলা ন ষাঠি টকা বাঢ়িলা ছাৰ বুজি লি আছে কোঁতো আছে প্ৰ'ব্লেম নাই কুৱশ্চন হ'ল আমাক কুৱেশ্বন দে অলিং সতৰ বলছ এট এতিয়া দেৰ ইজ এ লছ ই টু কষ্ট প্ৰাইজ অফ ফাইভ বল ত' লছ হৈছিল মানে কষ্ট প্ৰাইছ অধিকা হৈছি ত' সতৰটা বলছ বিকিছে বুজিলা মানে সতটা বল সেই কি প্ৰাইছ ৰু সতটা বলৰ বিক্ৰি প্ৰাইছ কু আমি যদি মাইনছ কৰি দবা ত' লছৰ লেখিকি দেখি ততা বলৰ কষ্ট প্ৰাইছ মানে কষ্ট প্ৰাইছ অফ সতৰ বল মাইনা কষ্ট প্ৰাইছ অফৰিলিং প্ৰাইছ অফ সতৰ বল কষ্ট প্ৰাইছ ৰং প্ৰাইছা মাইনছ কলে হি আমাৰ লছনা ইকুৱালু লে কৰিছে কষ্ট প্ৰাইছ অফ হাই বল কষ্ট প্ৰাইলুচন কৰি দিলে এই যিটা এপট কু আছিল গল মানে বাৰ ৰ চেলিং প্ৰাইছনছা আপোনাৰ গ'লে আপোনালোকৰ চেং প্ৰাইছ অফ সতৰ ৰ কিন্তু কুৱশ্চয়ন অনু প্ৰাইছ অফ সতৰটা আমাক দেদশ কোডিয়ে মানে ইকুৱালু আপোনালৰ সাতশ কোডি বুজিলা এবিং প্ৰাইছ অফ সতৰটা ভুৰি যাওঁ কষ্ট প্ৰাইছ অফ বাৰ ইকোৱা কোডি কি আজি চাৰ সাতশ কোডিয়ে ত'লে কষ্ট প্ৰাইছ অফ বাৰ আপোনালোকৰ কেতে কোৰি বুঝলা তালে কস্ট প্রাইস অফ এক মাগে বল মানিয়েছিল আপনার সাতশো কুডিয়ে হৰণ বাৰ বাৰ কাটি দিলৰী তাঠি টকা হ'ল গোটেই বল ৰ কষ্ট ৱাইজ যি আইট কোৱেশচেন কলে সেই আপোনাৰ চাৰি নম্বৰ হ'ল কি পাঁচ নম্বৰ হ'ল এই দুইটা আপোনালোকৰ স্পেচিয়েলি যি বহুত কম আছে কুৱেশন কিন্তু এই কুৱেশন যি মানে কৰোঁ সেই মানে হি কালিফাই হুন্তি আপোনালোকে এই কুৱশ্চয় আকৃচ কৰে যা কি আপোনালোকৰ ৰাতিৰে আছোঁ ইভিনিং যি আপোনাৰ এইট পি এম ৰে প্ৰা চিৰিজ এই টাইপৰ আছে কুৱেশছ কৰাি থাকি ৰেকৰ্ডিং হ'ল আপোনালোকৰ বাৰটা পদৰ আপোনাৰ বুজি পাৰিব ৰেকৰ্ড ক্লাছ প্ৰেলে বেলেগ আছোঁ বেলে বেলে আছো নে কাইলৈ টাই ভিতৰত আপোনাক নাইট্ৰে হি কেৱল টাইম মিলু যে ৰেকৰ্ড কৰিব আপোনাৰ দিয়া যাওঁ তথাপি যেতিয়া দিয়া যাওঁ আপোনালোকৰ ৰিজনিং ক্লাছ সবুগুড়া হৈচাৰিছে আউৰে হ'ব কিন্তু সেইগুড় আপোনাৰ ৰেফৰ কৰি পাৰিব তাৰ সৈতে আপোনালোকৰ আৰিথমেটিক ক্লাছ যিহেতু ৰিকুৱেষ্ট অঁ আৰিথমেটিক ক্লাছ সব কৰি দিবি আ আপোন মানৰ কম্পুটৰ ক্লাছ সব ডিটছ কৰি দিবি আউ নাইটৰ যি ইভিনিং যি প্ৰাট্ট হ'ব সেইটাই আপোনালোকে বহুত ইম্পৰ্টান্ট কাইচ্চন যোন সাৰা প্ৰাক্ট হ'ব নে যোম হল কৰিবলৈ হি মনে পই কুৱেন প্ৰাক্ট্ৰে হৈ কি নাই বুজি পাৰিলে তেতিয়াহ'লে তাৰপৰা এগজাম ৰ আপ মতে জানে এগজামে কেমি ক'ম হ'ল আৰু সেই কথা মন পাৰিলে কি নাই ত' ভাবুচি আপোনাৰ মানে ডিটেলছ প্ৰিপেৰেচন জোৰদাৰ চলাই থে নি জোৰদাৰ চলোৱাটো আই চিটৰ গোটেই চিট আপোনাৰ সেইটোৱে নিহা কনফৰ্ম কৰিব আচন্তু কনফৰ্ম কৰি আচিকি মতে নিজে যেতিয়াই ৰেজল্ট বাহি যাব নেবলে মই হোৱাটছআপ মেচেজ কৰিবি মোৰ হৈগল সেইটা হি আমাৰ খুচি আপোনাৰ বি বহুত খুছি তবে এণ্ড কৰিব পুনি দেখা হ'ব নেক্সট ভিডিঅ'ৰে যদি ভিডিঅ'টো ভাল লাগিছে নাই ভিডিঅ'টো নিহেতি লাইক কৰিব আমাৰ চেনেল সৈতে যোড়ি ৰো সবসক্ৰাইব কৰিবি ৰহিলি ধন্যবাদ